ভোট দিবানে? দিবানে? কিন্তু মই আকৌ আহিম, নিৰ্বাচনৰ পাছত আকৌ আহিম। চাওক, আপোনালোকে কিন্তু মোক আজি কথা দিছে, যেনেধৰণে ময়ো আপোনালোকৰ আগত মিছা কথা কোৱা নাই, ভুৱা প্ৰতিশ্ৰুতি দিয়া নাই, আপোনালোকেও কিন্তু মোক নিদিব দেই। মৰিগাঁৱত এয়া হাস্য বদনে ৰাইজৰ পৰা ভোট ভিক্ষা কৰিছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। এইদৰে মৰিগাঁৱত আজি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে চলালে সৰ্বাত্মক প্ৰচাৰ। ৰাইজ, কি যুক্তিত অসম দুৰ্বল হ'ব? গুৰুজনাৰ মহাস্থান বেদখল মুক্ত কৰা হ'ল পাত বাউসী, য'ত গুৰুজনাই 18 বছৰ ছমাহ কাল সাধনা কৰিছিল, অমৰ সৃষ্টি কৰিছিল, সেই সত্ৰও বেদখল মুক্ত হ'ল। ইয়াৰ পাছতো আমি ক'ব লাগিব নেকি জাতীয় চেতনা আছেনে নাই? নহয়, আগতে APSC কি হৈছিল? 50 লাখ দিয়া দ্বিতীয় চাকৰি পাবা, 60 লাখ দিয়া DSP পাবা, আমুক লাখ দিয়া ইন্সপেক্টৰ পাবা, আমুক লাখ দিয়া ছুপাৰিণ্টেণ্ডেণ্ট পাবা। টকা পইচা দি বহুত ভাল ভাল ল'ৰা ছোৱালীক টকা পইচা দি পেলাই বিপদত পৰিল। 52গৰাকী DSP ACS এইবিলাকে এতিয়া জেলৰ ভাত খাব লগা হৈছে। বিজেপি দলৰ সপক্ষে ভোটদান কৰি ৰাজ্য চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰৰ হাত মজবুত কৰাৰ উদ্দেশ্যৰে ৰাইজক আহ্বান কৰি মুখ্যমন্ত্ৰীয়ে ব্যাপক প্ৰচাৰ চলোৱাৰ সময়তেই মুখ্যমন্ত্ৰীৰ সন্মুখতেই মৰিগাঁৱৰ বিধায়ক ৰমাকান্ত দেউৰীৰো অভিনৱ ভাষণ। বিজেপিৰ বিধায়ক ৰমাকান্ত দেউৰীৰ ভোট ভিক্ষা কৰাৰ ষ্টাইলে সুকীয়া। তেওঁ ভোটাৰৰ প্ৰতি আহ্বান, আপোনালোকে যি দলেই পইচা দিয়ক, পইচা খাওক, কেৱল ভোটটো দিয়ক পদুমৰ চিনত। আপোনালোকে পইচা ভোট দি পেলাই কংগ্ৰেছে ভোট দিব নেকি? কৈছে নাই নাই, পইচাও লৈ তাম না বোলে, ভোটো দিতাম না। মই কৈছোঁ, পইচা ল'বি, লৈ পেলাই পকেটত সোমাই থবি, পিছদিনা 5 তাৰিখে পদুমৰ প্ৰতীকত হাত, পদুমৰ প্ৰতীকত কোৱা প্ৰতীকত ঘৰমুখে মাৰিবি। এতিয়া পইচা খাবি, সিহঁতে বহুত বছৰ শাসন কৰি থৈছে, বহুত টকা, দুৰ্নীতি টকা, বহুত টকা কংগ্ৰেছৰ আছে, হে আমাৰ টকা। কেৱল ভোট দিবলৈ আহ্বান জনোৱাই নহয়, ভোটাৰে ভোটদানৰ দিনটোৰ পূৰ্বৰে পৰা কি কি কৰিব, ভগৱানৰ পৰা কি বিচাৰিব আৰু অৱশেষত গৈ ভোটটো কাক দিব, সেয়াও ক'লে ৰমাকান্ত দেউৰীয়ে। কাৰণ বিজেপিক ভোটদান কৰি ৰাইজে যদি ৰমাকান্ত দেউৰীৰ হাত মজবুত কৰে, তেতিয়াহ'লে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ হাত সবল হ'ব আৰু উন্নয়ন হ'ব ক্ষিপ্ৰতৰ। অহা 4 তাৰিখে ৰাতি গা চা ধুই ধূপ ধূনা লগাই ভাত মাছ খাই বিচনালৈ যাবি, আঁঠুৱা তলত সোমাবি, ওপৰলৈ মুখ কৰিবি, ভগৱানক স্মৰণ কৰিবি, হে প্ৰভু অহা কাইলৈ ৰাতিপুৱা 7টা বজাত কাক ভোট দিম, আপুনি আমাক সকীয়াই দিয়ক। আমাৰ বিধায়ক যে ৰমাকান্ত যদি ভাষণ দিছিল, হৈ তাতে গৈ পেলাই ঘৰমুখে মাৰিবি গৈ, তেতিয়া ৰমাকান্ত হাতখন মজবুত কৰা হ'ব, মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ হাতখন মজবুত কৰা হ'ব আৰু ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ হাতখন মজবুত কৰা হ'ব। এইখন নিৰ্বাচনী সভাতেই বিবেকৰ দ্বাৰা পৰিচালিত হৈ পঞ্চায়ত নিৰ্বাচনত ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ ভোটাৰৰ প্ৰতি আহ্বান মুখ্যমন্ত্ৰীৰ। গঞা ৰাইজে সকলোৱে বিবেকৰ দ্বাৰা পৰিচালিত হৈ এনে দলৰ হাতত ক্ষমতা অৰ্পণ কৰিব লাগিব যি দলে ভাৰতবৰ্ষৰ বুকুত ভাল কাম কৰাৰ দৃষ্টান্তমূলক নমুনা দাঙি ধৰিবলৈ সক্ষম হৈছে। ভোটাৰৰ প্ৰতি মুখ্যমন্ত্ৰীৰ কাটৰ আহ্বান, আমাক এটা সুযোগ দিয়ক 5 বছৰৰ বাবে, আমি যদি কাম নকৰোঁ তেনেহ'লে প্ৰত্যাখ্যান কৰক। এটি সুযোগ দিয়ক, আমাক এটি সুযোগ দিয়ক, আমি 5 বছৰৰ ভিতৰত আমি ভাল কাম কৰি আপোনালোকক দেখুৱাম, আৰু যদি ভাল কাম কৰিব নোৱাৰোঁ 5 বছৰৰ পিছত আপোনালোকে আমাক প্ৰত্যাখ্যান কৰিব।
উল্লেখযোগ্য, আজি মৰিগাঁও জিলাৰ জাগিৰোড সমষ্টিৰ নেলি, ভোৰবন্ধা আৰু বট্টৰদোৱা সমষ্টিৰ কপাহেৰাত মুখ্যমন্ত্ৰীয়ে কেইবাখনো নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰি ভোট ভিক্ষা কৰে ৰাইজৰ পৰা। হিৰতে থাপিলো শংকৰ শিৰোমণি, কণ্ঠতে থাপিলো নাম, হৃদয়ত থাপিলো দুয়োজন গুৰু, যেতিয়াই বিচাৰো পাম, অ ৰাম ৰাম গুৰু আমাৰ প্ৰাণৰে প্ৰাণ। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।